আপোনার ঘর যদি পোহনীয়া কুকুর আছে তেন্তে সাবধান হোক। অসমৰ বিভিন্ন ঠাইৰ লগতে গোলাঘাট জিলাৰ বিভিন্ন অঞ্চলত নাগালেণ্ডৰ কুকুৰৰ চুৰে উঠাই নিব পাৰে আপোনাৰ ঘৰচীয়া কুকুৰ। আজি দিনৰ প্ৰায় 3 বজাত কমাৰবন্ধা থানাৰ অন্তৰ্গত খুমটাইৰ হিয়ালেখাটিত গাঁৱৰ মাজেৰে আনি থকা অৱস্থাত এখনি নম্বৰ প্লেটবিহীন ৰঙা জিপচি গাড়ী স্থানীয় ৰাইজে জব্দ কৰি গোলাঘাট সদৰ থানা আৰক্ষীক সমজাই দিয়ে। উক্ত গাড়ীখনত কেইবাটাও কুকুৰ উদ্ধাৰ কৰা হয়। আনহাতে গাড়ীখনৰ চালকজন সুযোগ বুজি উক্ত স্থানৰ পৰা পলায়ন কৰে। জোনাকী নগৰৰ কোনো স্থানৰ পৰা নাগালেণ্ডৰ এজন ব্যক্তি আহি গাড়ীখনৰ গৰাকী বুলি নিজকে পৰিচয় দিয়ে। নম্বৰ প্লেটবিহীন নাগালেণ্ডৰ গাড়ীসমূহে বিভিন্ন সময়ত অপৰাধমূলক কাম কাজৰ লগতে ড্ৰাগছৰ ব্যৱসায় কৰি অহাৰ লগতে অসমৰ বহু যুৱক নাগালেণ্ডৰ অসাধু ব্যৱসায়ীৰ লগত জড়িত হৈ এনেদৰে অপৰাধমূলক কাম কাজ চলাই আহিছে। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব উক্ত ঘটনাৰ প্ৰকৃত সত্য। ব্যুৰো ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। ছাৰ, এইখনটো মালিকটো বেলেগ হয়? মইতো মালিকবিহীন হয়, মই এনেই ঘূৰিব আহিলোঁ দাদাৰ লগতে। তাৰপৰা দাদাৰ লগত ঘূৰিব আহোঁতে ক'লে যে বোলে গাড়ীটো চলাই চাওঁ। তাৰপৰা আহিলোঁ, ইয়াতে ধৰিছে এতিয়া কৈছে কুকুৰ আছে। কুকুৰো আছে বাৰু, হয়, কিন্তু মইতো বেপাৰীবি নহয়, মই একো হেৰি নহয়। মোৰ ঘৰ শান্তিপুৰ। গাড়ীখন ছাৰ নাগালেণ্ড নহয়। হয় ছাৰ, এইটো মই এতিয়া কি কওঁ, মইতো নাজানো, মই কাম কৰা মানুহ সীমান্ত বৰা। ড্ৰাইভাৰটো এতিয়া খোজকাঢ়ি কিনে গৈছে, ইয়াতে কুকুৰ মই এটা নাজানো, মই একো নাই। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।